নমস্কার, চা এণ্ড চাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি আমি বনাম পনীৰৰ অতি সহজে বনাব পৰা এটা ৰেচিপি। আহকচোন, ইয়াৰ কাৰণে কি কি লাগে আমি চাওঁ। প্ৰথমতে লৈছোঁ পনীৰ, পিঁয়াজ, আদা, নহৰু, জলকীয়া আৰু মগজ কেইটামান। মগজকেইটা পানীত তিয়াই ৰাখিছিলোঁ, এতিয়া মিক্সি জাৰ এটা দি দিম আৰু ইয়াতে লগতে দিম পিঁয়াজ আৰু আদা নহৰু। এতিয়া পেন এখনত নিমখ হালধি দি পনীৰ কেইপিচ ফ্ৰাই কৰি লওঁ। পনীৰ ফ্ৰাই হৈ গ'লে আমি বাতি এটাত পানী ল'ম, তাত পানীত পনীৰখিনি থৈ দিম। এতিয়া পেনখনত আমি পেষ্ট কৰি থোৱা পেষ্টটো এড কৰিছোঁ আৰু ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। ইয়াত দিলোঁ নিমখ, হালধি আৰু মিক্সি জাৰটো অকণমান পানী লৈ ইয়াত এড কৰি দিম আৰু অকণমান টাইম বইল আহিবলৈ দিম। আপোনালোকে পানী নিজৰ জোখ অনুযায়ী দিব পাৰে। এতিয়া আমি ইয়াত ফ্ৰাই কৰি ৰখা পনীৰ কেইপিচ দি দিম। এতিয়া আমি 5 মিনিট সময় ঢাকনি লগাই উতলিবলৈ দিম আৰু 5 মিনিট পিছত ইয়াত আমি দি দিম অকণমান ক্ৰীম। আপোনালোকে গাখীৰৰ সৰু দিব পাৰে। আৰু এতিয়া আমি ইয়াত দিম ড্ৰাই ৰোষ্ট কৰি লোৱা কচুৰি মিঠি। এয়া আমাৰ অতি সহজে হোৱা পনীৰৰ ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকে ট্ৰাই কৰক আৰু জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।